प्रवेश करू तो कृष्ण सकंता कम कौती जित जगत पालकुदेव दुष्ट दानव दारक दुष्ट दानव दारक प्रभु को राखी धोरा एक नंद गोप कुमाराय गोविंदाय नमो नमः।
এ বিনন্দ বিলাস সৃষ্টি মোরে অভিলাষ সৃষ্টি স্থিতি আর প্রলয়র আমি একমাত্র গরাকী কিন্তু কিন্তু এই মায়াময় সংসার সকলো প্ৰাণী স্বাৰ্থপৰ মায়াত আবদ্ধ হৈ কতজনে পাহৰি পেলাইছে হৰিৰ পূজা পাহৰি পেলাইছে মানৱত্বৰ জ্ঞান দুষ্টকে দমন আৰু সন্তক পালন কৰিবৰ বাবে যুগে যুগে মই এই ধৰা ধামতে লৌবতা ঈশ্বর পরম ব্রহ্ম সচিদানন্দ বিগ্রহ অনাদি রুদির গোবিন্দ সর্বকারণ আনফালে কুন্তিলৰ ৰাজকুঁৱৰী ৰুক্মিণী দেৱীয়ে আমাকে স্বামী ৰূপে পাবৰ বাবে দিনে ৰাতি আমাৰ সেবিছে চৰণ ৰুক্মিণীৰ মনোবাঞ্ছা মই নিশ্চয় কৰিম পূৰণ কিন্তু ৰুক্মিণীৰ মদগৰ্পী ভাতৃ ৰুক্মবীৰে ৰুক্মিণীৰ স্বয়ম্বৰৰ খৰি আয়োজন তেওঁৰ বন্ধু শিশুপালক বৰ বেখেৰে স্বয়ম্বৰলৈ জনাব নিমন্ত্ৰণ মদগৰ্বী ৰুক্ম আৰু শিশুপালৰ গৰ্ব খৰ্ব কৰি ৰুক্মিণীক মই কৰিম হৰণ দেখিব দেখিব জগতবাসীয়ে যথা ধর্ম তথা জয় যথা ধর্ম তথা জয় যথা ধর্ম তথা জয় সৃষ্টি ধর্ম ৰক্ষাৰ বাবে নিজ কৰ্তব্যত মই হওঁ অগ্ৰসৰ
মঙ্গে চলে মহামতি দেখিতে হরি মতে পাইলা গোয়া আরে রাম হরি রাম হরি বোলানি আরে রাম হরি রাম হরি বোলানি অতি বিকল বিদর্ভ রাজ্যর রাজপুত্রময় ভীষ্মক নন্দন রুক্মবীর যদিও বা পিতা এক সত্যের জয় বিদর্ভ রাজ্য তথাপি তো মোরে ইচ্ছা মতে এতি দুতি করি রাজকার্য হয় সম্পাদ
আৰু প্ৰাণৰ ভৰিতি মোৰ ৰুক্মিণী আজি অতিকৈ বিবাহ উপযোগী হাতৰে আমন্ত্ৰণ কৰি আনি সেদিন আজি শিশুপাল ভগ্নীপতি ৰূপে মই লোম আদৰি দ্বাৰকাপতি কৃষ্ণ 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 এক বাঞ্ছা কৰে ভগ্নীপতি হবলৈ মোৰ ৰুক্মৰ দুৰক্তি অপেক্ষা কৰে কৃষ্ণক্ৰমে প্ৰতিদ্বন্দিতা কৃষ্ণ কৃষ্ণ
হরি গোপাল গোবিন্দ যদুনন্দন কৃষ্ণর শৰণে লৈলো গোপাল গোবিন্দ যদুনন্দন কৃষ্ণৰ শৰণে লৈলো হৰ গোপাল গোবিন্দ যদুনন্দন কৃষ্ণৰ শৰণে লৈলো হৰ কি মদন মঞ্জুৰী কোনেও মহাভক্ত পৰম বৈষ্ণৱ কোৱাহে বৈৰাগী কোন তুমি কিবা হেতু আগমন তব কোনদিল নগৰে দৰিদ্ৰ ভিক্ষুক ভাত নাম মোৰ হৰিদা হৰিদা কৃষ্ণৰ গান কীৰ্তন কৰি ঘূৰি ফুৰো মই দেখে দেখে এই কুন্দিল ৰাজকুঁৱৰীক কৃষ্ণৰ গুণানুকীৰ্তন শুনাবলৈ মই হওঁ উপস্থিত অতিশয় আনন্দৰ কথা গোৱা ভাত কৃষ্ণৰ মহিমা গোৱা কৃষ্ণৰ নাম অতি প্ৰিয় মোৰ কৃষ্ণ নামে কৰা আজি পুলকিত মন সুখী তেন্তে শুনা আইদেউ শুন শুন ৰুক্মিণী হৰি গুণ কহন না যায় হুন হুন রূপমিনী মা হুন হুন রূপমিনী মা কৃষ্ণ গুণ কহয়ন যায় হুন হুন রূপমিনী মা মুখইতো পুতি পৰ কাষ দখমবু ৰুটি মন্দ হাত শুন শুন ৰূপমিনী মা হৰিদা কোনে কৈ ভিক্ষুক তোমাক ভিক্ষুক নোহোৱা তুমি ৰুক্মিণীৰ পৰম সহিত দুয়োকানি মোৰ সেই বান্ধৱ থালি তিলাচী অমৃত সুৰৰ যমুনা ধন্য হলো শুনি সেই পুণ্য নাম নোহে মাত্ৰ ধন্য সখী শুনি কৃষ্ণৰ নাম সখী কমলি তন্ময় গলা আপোন ভাৱত সখী পাহৰিলা কিয় সখী দৰিদ্ৰ ভিক্ষুকে সামান্য ভিক্ষাৰ বাবে বিলায় অমৃত সখী ভিক্ষুকৰ এই ঠাইৰ মই কাহানিও নোৱাৰো খুজিব সখী সেই মহাভকত সন্তেক বিশ্ৰাম কৰা কুন্দিলৰ ৰাজকাৰিঙত কুন্দিলৰ ৰত্ন ভাণ্ডাৰ মেলি দিম তোমাৰ কাৰণে ইচ্ছামতে নিবাচিবা লাগে সখী হয় যদি স্বামী দেৱতাৰ সেইজন আনন্দত হ'ব জয় ৰুক্মিণী দেৱীৰ জয়
জয় রুক্মিণী দেবীর জয়, জয় রুক্মিণী দেবীর জয়। সখী সখী কি হ'ল? তুমি দেখোন মনে মনে থাকিলা। মনে মনে থকা নাই সখী, ভাবিছো কৃষ্ণৰ নামত কেনেকৈ পাগলী হৈ তেওঁৰ চৰণত শিয়াখনি সঁপি দিলা, মই তাকেহে ভাবিছো। সখী কৃষ্ণৰ সেৱাই মোৰ জীৱনৰ ব্ৰত। সখী তেওঁ মোৰ প্ৰাণৰ দেৱতা। ধূপ ধূনা সহস্ৰ বন্তিৰে তেওঁৰে চৰণত মই দিনে নিশাই কৰিম পূজা। আৰু সেই পূজাত বাৰু সন্তুষ্ট নহ'বনে মোৰ প্ৰাণৰ দেৱতা? দেৱতা? সখী কোন তোমাৰ প্ৰাণৰ দেৱতা? ভাৰতৰ ইমূৰে থকা এজনৰ ভাতৰ মুখত গুণ গান শুনি তেওঁ চৰণত শিয়াখনি সঁপি দিলা। কিন্তু সখী তেওঁ যদি তোমাক গ্ৰহণ নকৰে তেন্তে তুমি পুনৰ কাক দেৱতা পাতিবা? সখী কামৰূপ তথা কুণ্ডিলৰ কোনো কুঁৱৰীয়ে দিল স্বামী নকৰে গ্ৰহণ। মোৰ মতে তুমি ভাল কাম নকৰিলা সখী। তাৰ বাবে চিন্তা নাই সখী। সখী ভকতিৰ অজস্ৰ শিখা জ্বলাই অন্তৰ উদ্ভাসিত কৰি তেওঁৰে চৰণত মই দিনে নিশাই কৰিম পূজা। সখী এই হ'ব মোৰ জীৱনৰ ব্ৰত। সৌ নিৰ্মল আকাশৰ পৰা অখণ্ড মণ্ডলৰ চন্দ্ৰই তেওঁলৈ চাই চাই নিজৰত থমকাই ৰখাইছিল। গোপিনীসকলে আনন্দত মত্ত হৈ কৃষ্ণৰ কীৰ্তন কৰি কৰি নাচি নাচি ভাগৰি পৰিছিল যেনেকৈ, মই ঠিক তেনেকৈ কৃষ্ণক ধ্যান কৰি কৰি আপোন পাহৰা হৈ যাম সখী। কৃষ্ণক ধ্যান কৰি কৰি আপোন পাহৰা হৈ যাম। সখী মোৰ মতে তুমি এই সংকল্পলৈ একেবাৰে ভাল কাম নকৰিলা। সখী কৃষ্ণৰ কোনো বিশ্বাস নাই। পৰম নিষ্ঠুৰ সেই নন্দন দুলাৰক তুমি পথি ৰূপে কামনা নকৰিবা। সখী আৰু পালেও জানিবা সখী তেওঁক কিন্তু ধৰি ৰখাটো বৰ টান কাম। তোমালোকে মোক আশীৰ্বাদ কৰা। ভক্তৰথী সেই ভগৱান এই দিনহীনা সেৱিকালৈ কৃষ্ণই নিজ গুণে আশীষ নিৰ্মালি নিদিবনে? সখী আমূল সুবাসে অমৃত বৰিষে নানা ৰঙীন ফুল আছে ফুলি বোলোৱে কুন্দিল নগৰী। সখী কোনেও সুললিত কণ্ঠত প্ৰত্যুষিতে মন প্ৰাণবোৰে কৃষ্ণৰ গীত গাই ফুৰিছে। এবাৰ নেকি জাকবোৰ হৃদয় স্থাপন কৰিলো সেই দেৱতাৰ বিৰহত ফাঁকি অহাছে কাঠৰ নিবেদন সুললিত লহৰি লহৰি ফাঁকি আহিছে। যোৱাছো সখী কোন আহিছে চাই আহা। সখী সৌহা দেৱৰ্ষি নাৰদ এইফালে আহিব লাগিছে। দেৱৰ্ষি আহিছে যোৱা সখী সোনকালে লৈ আহা তেওঁক। হৰি ও নারায়ণ, ও নারায়ণ, ও নারায়ণ, ও নারায়ণ। এরম হসাই যদি তুমি প্রভু দয়ার সাগর শান্তি দিয়া ক্ষমা প্রভু করিছো কাতর। ও নারায়ণ, ও নারায়ণ, ও নারায়ণ।
নারায়ণৰ জয় জয় লক্ষ্মী নারায়ণৰ জয় আহক দেৱৰ্ষি আমাৰ প্ৰণাম কৰিব গ্ৰহণ কল্যাণ ওঠা ওঠা হে ভীষ্মক নন্দিনী মই কিন্তু নকলেও বুজি পাইছো যাক তুমি হৃদয়তে স্থান দিছা তেওঁক জানো ইমান সহজে পাব পাৰিবা ও দ্বাৰকাৰী কৃষ্ণ মহাকপটীয়া তেওঁ গোকুলতে দিনে নিশাই ডাঙৰে দীঘল হোৱা কলীয়া কৃষ্ণই জানো অন্তৰৰ কথা বুজি পাব মিছা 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 মই ক'লে কমলে বিশ্বাসেই কৰিব পৰা নাই দেৱৰ্ষি সখীক মই তাকেই কৈছো আমাৰ সখী মিছাতে উত্তাউল হৈছে নাৰায়ণ আমাৰ সখীৰ কাৰণে অ। কত ৰজা মহাৰজা আহিছে সখী তুমি কি বুজিবা মোৰ অন্তৰৰ কথা সখী নাই কোনেও নুবুজে নাৰায়ণ হে দেৱৰ্ষি মই নিজেই ক'ব নোৱাৰো মোৰ কি হৈছে মোৰ অন্তৰত কিহৰ জোৱাৰ উঠা নমা কৰিছে দেৱৰ্ষি মই আপোনাৰ চৰণত পৰিছো মোক আৰু বাধা নিদিব দেৱৰ্ষি মই যে কৃষ্ণৰ বিনে প্ৰাণান্তেও অন্য স্বামী বাঞ্ছা নকৰো দেৱৰ্ষি কৰক আশীৰ্বাদ মই যে তেওঁকে জন্মে জন্মান্তৰে স্বামী ৰূপে পাওঁ ইফালে ৰুক্মবীৰৰ অভিলাষ তোমাৰ স্বয়ম্বৰ হ'ব সেই স্বয়ম্বৰলৈ বৰৰূপে শিশুপাল লাগিব যথা সময়ত শিশুপাল উপস্থিত হ'ব মই বাৰু মহাৰাজক তোমাৰ মনৰ সংকল্প বুজাই কম বিবাহৰ প্ৰস্তাৱ দিম আৰু মহাৰাজে যদি অনুমতি দিয়ে তেতিয়াতো ভালৰে কথা কি কোৱা সখী হয় দেৱৰ্ষি নাৰায়ণ নাৰায়ণ নারায়ণ রুক্মিণী রুক্মিণী পিতা আই রুক্মিণী দেৱৰ্ষি নারায়ণ মোৰ প্ৰণাম কৰিব গ্ৰহণ কল্যাণ দেৱৰ্ষি মহারাজ আপোনাৰ চৰণৰ ধূলি পাই আজি এই বিদৰ্ভ ৰাজ্য পৰম পবিত্ৰ হ'ল নারায়ণ আইহঁত কি চাই আছা দেৱৰ্ষি প্ৰণাম জনোৱা ভাল পিতা দেৱৰ্ষি কল্যাণ আইহঁত পিতা যোৱা দেৱৰ্ষিৰ কাৰণে বাদ্য অৰ্ঘ সজাই থবলৈ তোমালোকৰ আইৰা খোৱা ভাল পিতা নারায়ণ মহারাজ দেৱৰ্ষি জানেনে মহারাজ আপোনাৰ গৃহতে স্বয়ং লক্ষ্মী জন্মগ্ৰহণ কৰিছে বৈকুণ্ঠেশ্বৰী লক্ষ্মী আচৰিত নহব মহারাজ আই ৰুক্মিণী স্বয়ং লক্ষ্মী আৰু নাৰায়ণেও জন্মগ্ৰহণ কৰিছে দ্বাৰকাতে শ্ৰীকৃষ্ণ ৰূপে হয় মহারাজ এই মিলনৰ মই সমগ্ৰ দূত জানেনে মহারাজ এই মিলন চাবলৈ স্বৰ্গৰে দেৱতাসকলে অতি আগ্ৰহেৰে বাট চাই আছে গতিকে মহাৰাজ আপোনাৰ অনুমতি পালে এতিয়াই দ্বাৰকাত গৈ শ্ৰীকৃষ্ণকে বিবাহৰ প্ৰস্তাৱ দিবগৈ পাৰো দেৱৰ্ষি মহাৰাজ মোৰ সোণৰ প্ৰতিমা মোৰ আলাখৰ লাৰু ৰুক্মিণীৰ বিয়া স্বয়ং নাৰায়ণৰ লগত নাৰায়ণ দেৱৰ্ষি ইয়া মোৰ বাবে যে অতি সৌভাগ্যৰ কথা নাৰায়ণ হে কুণ্ডেলিবাসী মোৰ আই ৰুক্মিণীৰ বিবাহ হ'ব স্বয়ং নাৰায়ণৰ লগত নাৰায়ণ দেৱৰ্ষি আজি ভাৰতৰ পূব সীমান্তৰ পৰা পশ্চিম সীমান্তৰ
সাগৰৰ বক্ষত থকা দ্বাৰকালৈ মোৰ এই ৰুক্মিণীক বিয়া দিম। হয় মহাৰাজ। আজি আজি একেডাল প্ৰেমৰ দোলেৰে বান্ধ খাব জম্বু দ্বীপ আৰু এই সুবৰ্ণ ভাৰত। নাৰায়ণ নাৰায়ণ। মহাৰাজ কিন্তু দেৱৰী মোৰ বিশ্বাস কৰিবলৈকে টান হৈছে। সংশয় নকৰিব মহাৰাজ, এই মিলন অৱশ্যেই হ'ব লাগিব। এই মিলন মই বৈকুণ্ঠত আগতেই চাই আহিছো। দেৱৰী শুভ দিন সমাগত। হয় মহাৰাজ, শুভ দিন সমাগত। তাকে চাই মিলন কটকেৰ বিনখন ললিত পঞ্চমুহূৰ্ত বাজি উঠিব। ইনা মহারাজ তেন্তে আহো, এই মিলনৰ বাবে আমি প্ৰভুৰ ওচৰত পাত্যৰ্ঘ কৰো নিবেদন। উত্তম, অতি উত্তম মহাৰাজ। মই এতিয়াই দ্বাৰকালৈ যাত্ৰা কৰিম। নাৰায়ণ নাৰায়ণ। পিতা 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 বাছা, কি শুনিছো পিতা? গোৱালৰ পুত্ৰ কৃষ্ণৰ লগত তুমি বোলে ৰুক্মিণীৰ বিবাহৰ প্ৰস্তাৱ দিছা, আৰু তুমি বোলে সন্মতি দিলাই। কিয় বাৰু বৃদ্ধ বয়সত তোমাৰ এনোৱা দুৰ্গতি? কোনে তোমাকে কুমন্ত্ৰণা দিলে পিতা? বাছা, দেৱৰ্ষিয়ে বিবাহৰ প্ৰস্তাৱ আনিছে নাৰায়ণ নাৰায়ণ। আৰু মই ইয়াত কোনো আপত্তি নেদেখি সন্মতি কৰিছো প্ৰদান। নাৰায়ণ দেৱৰ্ষি নাৰদ, নাৰায়ণ তুমি এই তেন্তে বিবাহৰ কটকী হৈ দেখা দিছা কুন্দিল নগৰৰ ৰাজপ্ৰসাদত। নিশ্চয়। আৰু সেইবাবে আজি বুঢ়া ৰজাৰ মতিভ্ৰম হৈছে। আৰু দেৱৰ্ষি নিজেইতো তুমি বিয়া বাৰু কৰাই ঘৰ সংসাৰ কৰিবলৈ সমৰ্থ। বাছা, আৰু এতিয়া মোৰ ভগ্নীৰ বিবাহৰ কটকী হৈ খুব আনন্দ লভিছা নহয়? ৰুক্ম, দেৱৰ্ষি পূজনীয় আমাৰ। জানো জানো পিতা জানো, আৰু সেইবাবে কওঁ, আঁতৰে আঁতৰে ৰৈ চিৰপূজ্য হৈ ৰখ দেৱৰ্ষি। আৰু মোৰ বিনম্ৰ অনুৰোধ, ৰুক্মিণীৰ বিবাহৰ প্ৰস্তাৱ পৰিত্যাগ কৰি ইয়াৰ পৰা সন্মানে ঘূৰি যাওক দেৱৰ্ষি স্বস্থানলৈ। তেনেহলে ৰুক্মবীৰে নিবিচাৰে কৃষ্ণৰ লগত কৰিব সম্বন্ধ। বুদ্ধিমান নিশ্চয় দেৱৰ্ষি। মথুৰাৰ কাৰাগাৰে জন্মস্থান যাৰ, জৰখণ্ড ভূপল ৰাজাৰ ভয়ত যে কৃষ্ণ লুকাই থাকে সাগৰৰ তলিত থকা এই দ্বাৰকা দুৰ্গ। কৃষ্ণ গোপিনীৰ বস্ত্ৰ হৰণকাৰী কলিয়া ৰাখাল কদাপিতো হ'ব নোৱাৰে জিজ্ঞবৰ কুন্দিল নগৰৰ ৰাজনন্দিনীৰ। শান্ত হ, শান্ত হ ৰুক্ম। নহও ক্ষান্ত পিতা, নোৱাৰা কৰিব তুমি কণ্ঠৰোধ মোৰ। ৰুক্ম, বৃদ্ধ জীৱনৰ বিয়লি বেলাত তোমাৰ দৰে আজি মোৰ মস্তিষ্কৰ বিকৃতি ঘটা নাই পিতা। আৰু সেয়েহে তুমি যোগ্যৱান বুলি ভাবিছা কৃষ্ণক। কওঁ শুনা পিতা কৃষ্ণৰ কথা। আৰু আছে
যত পাপে বিশ্ব সংসাৰত যে কৃষ্ণই হাঁহি হাঁহি কৰিব পাৰিছে সেই কৃষ্ণ গোপিনীৰ বস্ত্ৰ হৰণকাৰী কলিয়া ৰাখাল তথাপিতো হ'ব দিব নোৱাৰো জিজ্ঞবৰ কুন্দিল নগৰৰ ৰাজনন্দিনী হেল্ল' ৰুক্ম নাজাননে তই কৃষ্ণ নিন্দা মহাপাপ বুলি নহয় মহাপাপ দেৱঋষি কৰিছ প্ৰতিজ্ঞা মই যেতিয়ালৈকে তত্ত্বতেজ বহে ভ্ৰমণীত ৰুক্মিণীক কেতিয়াও নিৰূপৰ মাল্য কৰিব অৰ্পণ সেই ৰাখাল কৃষ্ণৰ ডিঙিত তোৰ অবাবতেই অলপ কথাতেই অংগীকাৰ কৰিব নাপায় বহুবাৰ ভাবি চিন্তি চাইহে প্ৰত্যেক কথাৰে সিদ্ধান্ত ল'ব লাগে এবাৰ নহয় দুবাৰ নহয় পিতা বহুবাৰ ভাবি চাইছো মই কিন্তু তোমাৰ দৰে আজি মোৰ মস্তিষ্কৰ বিকৃতি ঘটা নাই পিতা শুনা পিতা ৰুক্মিণীৰ বিবাহৰ উপলক্ষে তোমাৰ কোনো চিন্তা কৰাৰ প্ৰয়োজন নাই মোৰ বন্ধু সেদিরাজ গোপাল হব রুক্মিণীর নারায়ণ নারায়ণ রূপবান গুণবান মাধুর দ্বিতীয়জন নাই পিতা দেওকে হবে না আমন্ত্রণ করে কন্যা সম্প্রদান করা হোক রুক্ম ঠিক কলি রুক্ম এই সেদিরাজ সেদিরাজ হিকুপাল রুক্মিণীর দিগ্গবর মূলে হয়েছে বিবেক মোর মূল ঘুরাইছে মহারাজ শকুরাগতাজি এই ভূমণ্ডল লড়িব লাগিছে মহারাজ মোক কিবা এটা উপায় দিয়ক দেৱঋষি উপায় দিয়ক উপায় দিবলৈ মই যোগ্যজন নহওঁ মহাৰাজ দেৱঋষি তথাপিতো সুধিছে যেতিয়া কওঁ তেন্তে শুনক অ ৰুক্মিণীৰ এবাৰে স্বয়ম্বৰ পতা হওক আপুনি ইচ্ছাৰে তেওঁক বৰমাল্য কৰক প্ৰদান অ যদি কোঁৱৰৰ ইচ্ছামতে শিশু পালেই যদি যোগ্যজন হয় তেন্তে তেওঁকে বৰমাল্য কৰক প্ৰদানে নে এই কোৱা এইবাৰ কিন্তু দেৱঋষিয়ে যুক্তিযুক্ত প্ৰস্তাৱ কৰিছে নাৰায়ণ নাৰায়ণ আৰু এই প্ৰস্তাৱত মই অভিনয় সমৰ্থন কৰিছো যোৱা দেৱঋষি পোৱা যদি লগ সেই কৃষ্ণক কবা তাক নিজ মুখেৰে ৰুক্মিণীৰ স্বয়ম্বৰ কৰিছে আয়োজন আৰু কবা মহাৰাজ আৰু কবা ঋষিৰাজ এই বুঢ়া ৰজাৰ অতি ভ্ৰম হৈছে মহাৰাজ এইবাবেই যুৱৰাজ ৰুক্মই আজি এই বিদৰ্ভৰ ৰাজকাৰ্য চলাইছে আজি মই ৰজা নহওঁ মই এটা পুতলাহে ভাল মহাৰাজ আমি এবে বিদায় মাগিলো কি কৰিব মহাৰাজ আমি নিৰুপায় কাৰণ মহাৰাজে ও জন্তীৰ ইচ্ছামতে হেতু যন্ত্ৰ ঘূৰিব আমি তাৰ নিমিত্তহে মাত্ৰ পালে কি
বিন্দে দেবর্ষি ও কি মতি দিলে নারায়ণ নারায়ণ দেবর্ষি স্বার্থপর দেবতা পিতা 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 সামান্য দল গৰখীয়াৰ ভয়ত এই কুন্দিল নগৰৰ বিৰাট বাহিনী ভয়ত নহয় কাতৰ আৰু শুনা পিতা ৰুক্মিণীৰ বিবাহৰ উপলক্ষে তোমাৰ কোনো চিন্তা কৰাৰ প্ৰয়োজন নাই সকলোটি মই নিজ হাতে কৰিম প্ৰস্তুত তুমি নিশ্চিন্তে থাকা পিতা মই আহিলো কি কলি নিশ্চিন্ত মনেৰে থাকিম কলংগাৰ পুত্ৰ মই নিশ্চিন্ত মনেৰে থাকিম কেনেকৈ জগতপতি নাৰায়ণক মই জোৱাই ৰূপে পাবলৈ ইচ্ছা কৰিছো কিন্তু তই যে এটা কুলংগাৰ পুত্ৰ বিষ্ণুৰ ক্ৰোধানলত পৰি ছাই হৈ ভস্ম হবি আৰু মই নিশ্চিন্ত হৈ থাকিব লাগে হে প্ৰভু দয়াময় মোৰ এই অবোধ সন্তানক তুমি সুমতি দিয়া মোৰ এই অবোধ সন্তানক তুমি সুমতি দিয়া প্ৰভু অবোধ সন্তানক সুমতি দিয়া
বান্ধবদ্ধ প্ৰভু কিয় যে মুৰলীত মোৰ ব্যথ ভৰা বিৰহৰ কৰুণ ৰাগিনী অহৰহ বাজিব লাগিছে কত ব্যথ চেষ্টা কৰিও সুমধুৰ সুৰ মই আনিব নোৱাৰিলো বাহিৰ বোধ কৰোঁ পৰিছে মনত অতীতৰ দোলন স্মৃতিৰ কথা তোমাৰ মনত হ'ব পাৰে সেয়ে কাৰণ মন মোৰ আজি উৰুঙা সঁচাই বান্ধৱ আজি যেন মই বৰ অকলশৰীয়া তুমিয়েই তোমাৰ লীলা বুজা প্ৰভু বান্ধৱ তোমাৰ মনৰ ভাৱ কিদৰে বুজি পাওঁ মই তথাপিও কওঁ শুনা হেৰা গোপিকা বল্ল বান্ধৱ তুমি হরি হরি জয় যদু নন্দন দেব দেব তোমাৰ চৰণে কৰোঁ হে তুমি হম পুৰুষ কহতি নাই পাই বোলো তব বচনক শুনাহে গো খাই আমাৰ কুণ্ডিল গৰ অনু পম আছে কন্যা ইৰুক কোন তুমি অপূর্ব মানব দেখি তোর রূপর বিভূতি বিমুখিত হলো আজি মই হে প্ৰভু সুৰভি নামাৰে কুণ্ডিলৰ ভাত মই কুণ্ডিলৰ ভাত হয় প্ৰভু তব চৰণ দৰ্শনৰ হেতু পালুহি মই দ্বাৰকা নগৰে হে প্ৰভু কমললোচন কোৱা তব ৰূপ লাৱণ্য দেখি মই একেবাৰে আত্মহাৰা প্ৰভু পিছে প্ৰভু হয় যদি ৰুক্মিণী গৃহিণী তোমাৰ প্ৰভু হয় যদি ৰুক্মিণী গৃহিণী তোমাৰ কোন হে কইনা পহুৰ সমান তেন্তে কওঁ বিৱৰি শুন
কি কহব ৰমণীৰ এই সুন্দর ভতিমা ভাত কৰালা শ্ৰৱণ প্ৰভু সাৰ্থকৰ অভিনাম হে কুন্দিল নিবাসী প্ৰভু যোৱা বান্ধ বুদ্ধ দ্বাৰকাৰ ৰাজ অতিথিশালাত ৰাখিবা যতন কৰি কুন্দিলৰ ক্ষুধাকণ্ঠী এই গায়কক আৰু কালিলৈ প্ৰভাততে যথা সাধ্য আমি কৰিম বিদায়। ভাল প্ৰভু দ্বাৰকাপতিৰ জয় হওক দ্বাৰকাপতিৰ জয় হওক দ্বাৰকাপতিৰ জয় হওক। ৰুক্মিণী ৰুক্মিণী প্ৰাণৰ সখীটি মোৰ হল বুলি আৰু কিমান কান্দিবা। এৰি দিয়া বেজাৰৰ ভাগ অন্তৰ্যামী ভগৱান তেওঁ অৱশ্যেই লভিবা তুমি দ্বাৰকানাথৰ কৃপা। জানা সখী সখী সৰুৰে পৰা মই কৃষ্ণৰ সেৱিকা। বিষ্ণু পূজা অসমাপ্ত ৰাখি বিন্দু মাত্ৰ জল্পনা কৰা নাই কোনোদিনে জীৱনত মই। সখী তাৰে প্ৰতিদান দেউৰে আনিছিল আশীষ নিৰ্মালি। কিন্তু হাই মোৰ দুখৰ কপাল ভাতৃ মোৰ দুখে ভাতৃ সাক্ষাতে চমকাৰ সি মোৰ আচম্বিতে সখী ঘটালে প্ৰমাণ আচম্বিতে বিপদত ধৈৰ্যই সহায়। এতিয়াও তুমি নহবা নিৰাশ, আছে মাথো একোটি উপায়। উপায় সখী সখী কিবা যদি আছে উপায় দিয়া দেখুৱাই। মৃত্যু মই কৃষ্ণক নাপাওঁ যদি জানিবা নিশ্চয় সখী অনিবাৰ্য মৃত্যু মোৰ। বাউলি নহবা সখী, জন্ম মৃত্যু বিবাহ বিধিৰ বিধান। নোৱাৰা খন্দাব তুমি জন্মৰ পূৰ্বৰ লিখনি। ভাগ্যৱান শিশুপাল ৰজা কি জানিবা তেওঁৰে কপালত বিধিয়ে আঁকি ৰাখিছে কুন্দিলৰ পাৰিজাত। অসম্ভৱ অসম্ভৱ তেনে কথা সখী। যদিও আহে এনে ঘোৰ অমংগল দিন বন্ধৱতী শিশুপালে নাপাব বিচাৰি মোৰ চৰণৰ ছায়া। মধুময় কৃষ্ণৰ নাম শুৱনি মনত মাগি মেলানি মই পৃথিৱীৰ পৰা। সখী এখনি পত্ৰ লিখি আঁতি কৰি মাৰি জনালে অন্তৰৰ কথা। তেওঁ অৱশ্যেই লভিব তুমি দ্বাৰকানাথৰ কৃপা। বুদ্ধিমতী
হ'বনে সখীটি মোৰ নিশ্চয় দিছা তুমি সুন্দৰ উপায় সখী কিন্তু কিন্তু দ্বাৰকাছে বহু দূৰ এই কুণ্ডিলৰ পৰা কোনে নিব পত্ৰ মোৰ কোন আছে এনে হিতাকাংক্ষী মোৰ সখী তাৰো মই কৰিছো ব্যৱস্থা বেদনিধি গুৰু বাপু অতি যোগ্যজন তব হিতাকাংক্ষী অনুৰোধ ৰাখিব নিশ্চয় ক'ত ক'ত গুৰু বাপু সোনকালে মাতি আনা তেওঁক বেদনিধি গুৰু বাপু এতিয়া ইয়াত হ'ব উপস্থিত তুমি অলপ চিন্তা নকৰিবা এনেকুৱা সুচতুৰা সখী যাৰ ভয়বোৰ নাই একোতে দিয়া সখী লিখাৰ সঁজুলি মই মনৰ কথা সকলো লিখিম হেঁপাহ পলাই সখী তুমি খন্তেক অপেক্ষা কৰা লৈ আহোঁ মই লিখাৰ সঁজুলি সখী এয়া লোৱা লিখাৰ সঁজুলি অন্তৰৰ সকলো ভাৱ লিখা সকলো সখী সখী মই লিখিম নিশ্চয় পত্র লিখে পত্র লিখে রুকমিনী রুক্মিণী
পদূলিত গুৰু বাপু যোৱাগৰাকী সোনকালে লৈ আহা তেওঁ গুৰু বাপু সোমাই আহক আপুনি বাট চাই আছে গোপাল গোবিন্দ যদুনন্দন কৃষ্ণ শৰণ ললো গোবিন্দ যদুনন্দন কৃষ্ণৰ চৰণে ললো গোপাল গোবিন্দ যদুনন্দন কৃষ্ণ শৰণ ললো গোবিন্দ যদুনন্দন কৃষ্ণৰ চৰণে ললো ৰুক্মিণী ভালে কুশলে আছেনে আহক গুৰু বাপু অ আমাৰ সেৱা কৰিব হৈছে হৈছে এই মোৰ মনৰ কৃষ্ণ গোসাঁই তোমাৰ দুয়োকে মংগল কৰ পিছে হেৰি নহয় ৰুক্মিণী গুৰু বাপু এতিয়া পিছে কোৱাচোন বাৰু এই বুঢ়া বামুণে এই তোমালোকক বাৰু কিদৰে সহায় কৰিব পাৰো গুৰু বাপু কোনোমতে সি মোৰ দেহত যিহেতু সোমাই আছে ভাবিছিলো কৃষ্ণ গোসাঁইক স্বামী ৰূপে পাম বাসুদেৱ ভাবিছিলো মোৰ ভৱিষ্যত সোণৰ সংসাৰত হিয়া মুকুতাৰ ফুল ফুলিব এই বোলো কথা একা আছে নহয় আলোচনা কথা নহয় যি বোলে বাটত আছে কৰা বিধি মোৰ সকলো আশাত কুঠাৰ ঘাট মাৰিলে মোৰ ভাতৃ ৰুক্মই সি মোক বিয়া দিবলৈ বৰৰূপে বন্দমণি শিশুপালক মাতি পঠাইছে সেই পাপীৰ নাম শুনিলে মোৰ দেহৰ পৰা জীৱনটো ওলাই যাব খোজে গুৰু বাপু মই আপোনাৰ চৰণত পৰিছো আপুনি যেনে তেনে দ্বাৰকালৈ গৈ শ্ৰীকৃষ্ণ গোসাঁইক মাতি আনি দাসীক জীৱন দান দিয়ক সেই বুঢ়া বামুণৰ বাৰু কওকচোন আপুনি বাৰু কি সাধ্য আছে এই মই যে তেওঁক মাতি আনিব পাৰিম আৰু এই ভাৰ মোৰ ওপৰত দিয়া মানে এই সামান্য এটা নিগনিক গৰুত্ব সমান ওপৰলৈ উৰিবলৈ কোৱা এই পিছে যাম বাৰু এই পিছে কওকচোন বাৰু কি কৰিব লাগে গুৰু বাপু বাসুদেৱ মোৰ চকুৰ পানীৰে লিখি পঠাইছো বুলি কৃষ্ণ গোসাঁইক কব আৰু কব কায়মণি শুদ্ধ চিদ্ধি তেওঁকে মই স্বামী বৰণ কৰিলো আপুনি যেনে তেনে কাম ফেৰাৰ পৰা উপকাৰ কৰক গুৰু বাপু হ'ব আপুনি নিশ্চিন্ত মনে থাকক বুজিছে নাই আপুনি কৈছে যেতিয়া এই দ্বাৰকাৰ কৃষ্ণহে নালাগে মই আকাশৰ পূৰ্ণ চন্দ্ৰকো নমাই আনি দিব পাৰোঁ বেদনীতিৰ বচন কিন্তু একেবাৰে শিলৰ আকা বুজিছে হেৰি এই তেতিয়াহ'লে মই আহোঁ বুজিছে পিছে এটা কথা নহয় গুৰু বাপু ইয়াৰ পৰা আকৌ আপোনাৰ ঘৰ ঘৰৰ পৰা আকৌ তোমাৰ দ্বাৰকা সময় কিন্তু আইদেউ যথেষ্ট লাগিব দেই এই সময়খিনি কিন্তু অলপ ধৈৰ্য ধৰিব লাগিব পিছে মই শুভ কাৰ্যত পলম নকৰোঁ মই তেন্তে আহোঁ কৃষ্ণ বাসুদেৱ গুৰু বাপু ঘৰলৈ নগ'লে নহয়নে পোনে পোনে চোন দ্বাৰকালৈ বাট লয় বোলে কথাতে কয় নহয় মোৰ যাত্ৰা যাৰ সৰ্বসিদ্ধি হয় তাৰ কয় যদি পাছফালৰ পৰা মাত খাই মাতি সেই শুভ কাৰ্যত ওলাইছোহে দিলে আকৌ সেই তোমাৰ পাছফালৰ পৰা মাতি তাতে আকৌ সেই আবিৰ ছোৱালী
সেই শুভ কাৰ্যত ওলাওঁতে সেই পাছফালৰ পৰা মাতিব লাগে নে নালাগে সেই কথাটো নাজানো এইডাল দেখিছা বাপেকে কাটুককে মাৰি চিনি পোৱা নাই গুৰু বাপু এইফালেও হ'লগৈ আৰু আগতে আপোনাৰ ঘৰ হৈ লওক তাৰপিছত বাপাকে সেই কেঁচা কল কাটি এইজনী বিয়াখন পাতি দিব লাগিব শুনিবলৈ বৰ মন গৈছিলে হয় দেখিলে এইজনী মই কৈছিলোঁ হয় বাইদেউ অকণমান সেইফালে মোক কৈ দিয়কচোন মই যদি কৈ দিওঁ বাপেক মই যদি কওঁ শুনিবলৈ মন কৰিছে মই যদি কওঁ মই আদাক দেখি উঠিল গা কেকুৰিয়ে বোলে মোকো খা এনেহেন বৃদ্ধ বামুণালে এই মদন নগৈহে পাৰিব মদনো মোৰ আইগৰাকীও সেই বয়স হৈ আহিছে নহয় এই তুলিখীয়া এজনী পালে মানে সেই কাম বনত অলপ সহায় পাব বাইদেউ এইগৰাকীক মই আগে পিছেও মই চুপতি মাৰি থাকোঁ বুজিছে ধেমালিহে কৰিলোঁ দেই বেয়া নেপাব বুজিছিলে মদন এইফালে চাওঁ এইফালে আছোন শুন কথাষাৰ শুন এই চুলিকেইডালো বগা হ'ল বুজিছ এই বয়সত বাৰু মই এখন কৰিব পাৰোঁ নি এই ধেমালিহে কৰিছোঁ বাইদেউ মই আহোঁ দেই বাইদেউ বেজাৰ নকৰিবা সখী মোৰ পাছত তোমাৰো কপাল ফুলিব নহয় সঁচাকে নে সখী সখী কাৰ লগত কেলে আমাৰ গুৰু বাপুৰ লগত সখী তুমি ৰাম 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 দ্বাৰকা পামগে নে নাপামগে ঠিকনাই নাই দেই কঁকাল আধাই পৰিবডাল পাইছোঁ এই ৰাম ৰাম মাৰে হেৰি নাম এষাৰকে ধৰোঁ বুজিছা কিমান দূৰ আছে বাট মই ক'বই পৰা নাই এই ৰাম ৰাম ভাৰতৰ মাজতে খোট মগনীয়া বাকুৰিও ফুৰিছোঁ মই গীত গাই বব সংসাৰত মাধৱ কৃষ্ণ পাবলৈ হয় কতোৱে নাই ৰাম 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 কঁকাল আধাই পৰিব যেন পাইছোঁ আৰু বেদনিধি দ্বাৰকালে যোৱা ভাল নহয় পাবি মজা বাপেকে আজি বোলো ৰুক্মিণী আদৰ বোলো ৰুক্মিণী আদৰ বোলো এই বুঢ়া বামুণক গুৰ মাৰি গংগাতহে পেলালা সেই গুৰ মাৰি গংগাত নেপেলোৱা হ'লে মই তোৰ বৈকুণ্ঠ দৰ্শন কৰিবলৈ বাপেকে এই সৌভাগ্য নহ'লেহেঁতেন সৌভাগ্য বুলি কেনেকৈ জানিলা বুঢ়া ভকত দ্বাৰকাৰ ইমান সাধাৰণ ঠাই নহয় গৈ পোৱাৰ লগে লগে তোমাৰ চকু একেবাৰে জলক তপক লাগিব লাখ লাখ কাৰেং অচিনাকি ঠাই ইমানবোৰ দেৱ মন্দিৰৰ মাজত জানো তুমি কৃষ্ণ গোসাঁইক উলিয়াব পাৰিবা উলিয়াব পাৰিলা এজনীবা দৌৰি ফুৰে সোমাবলৈ দিলেহে পাৰিবা কি কথা কৈছা দেউ কি কথা কৈছা হেও কৰ দ্বাৰকা কৰ কি কোন যাব তোমাৰ ইমানখন দূৰবাট চিনি নেপাওঁ জানি নেপাওঁ এই কোন যাব ইমানখন দূৰবাট ফাঁকি দি হাৰিব নোৱাৰিবা বুঢ়া ভকত মই সকলো গম পাইছো কি পাইছা তোমাৰ পত্ৰখনি ওলাই পৰিছে নহয় তুমি কোন হে মই এজন সামান্য বৈৰাগী দ্বাৰকালে কিন্তু মই প্ৰায়ে গৈ থাকো
পিছে বুঢ়া ভকত হে। তোমাৰ পক্ষে ইমান দূৰ বাট অতিক্ৰম কৰি যোৱাটো কিন্তু টান হ'ব বুঢ়া ভকত এইয়া নহয় দেউ নহয় আ? এইয়া চাওঁ এইফালে অ হে শুনা হে কৃষ্ণ একদেৱ দুখ হাৰি কাল মহাদিও এই অধিকাৰী বাসুদেৱ কৃষ্ণ বিনে শ্ৰেষ্ঠ দেৱ না ইনাহি এইয়া ভকত কৃষ্ণ নামেই মোৰ জীৱনৰ একমাত্ৰ সহায় বুজিছা নাই এই নহ'লেনো তোমাৰ সেই সাগৰৰ বুকুৰ পৰা মানিক বিচাৰি উলিওৱাটো মোৰ কি সাধ্য আছে অতি উত্তম তেন্তে ব'লা মই তোমাৰ লগতে কৃষ্ণৰ ওচৰত সেৱা ভাগি কৰি আহো বাসুদেৱ হে জগন্নাথ বুঢ়া ভৱনৰ অৱস্থা তাই তুমি ব্যৱস্থা কৰি দিছা নহয় জয় জয় জগন্নাথ তোমাৰ শ্ৰীচৰণত প্ৰণিপাত চলাইছো বাসুদেৱ বুঢ়া ভকত মই যে তোমাৰ লগত ইমান দূৰ বাট অতিক্ৰম কৰি যাম তাৰ বিনিময়ত মোক কি দিবা চোৱা এই গোফাই দি দিয়ে তাৰ আধা তোমাক দিম হ'ব যদি ফুটা কৰি এটা দিয়ে তেতিয়া তোমাৰ ফুটা কপালত তাৰে নালাগে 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 বুঢ়া ভকত তোমাৰ ভাগৰ বস্তু মোক একোকেই নালাগে যথা সময়ত মই ৰুক্মিণী আইদেউৰ পৰা মোৰ যোগ্য বঁটা বিচাৰি ল'ম তুমি দেখোন সেই ৰুক্মিণী আইদেউৰ নাম ল'লা যে ৰুক্মিণী আইদেউ তুমি কিবা সেই হৰজ্জল নেকি হে ভকত তুমি ৰুক্মিণী আইদেউৰ তুমি ৰুক্মিণী আইদেউৰ পত্ৰবাহক হ'ব পাৰা মই হৰজ্জান হ'লে জগৰ লাগিব নেকি বুঢ়া ভকত তুমি যেতিয়া নিশ্চয় ৰুক্মিণী আইদেউৰ নাম ল'লা তুমি এলা পচা ভকত নোহোৱা দেই তুমি কোনোবা ঋষিমুনি হ'ব লাগিব আজি কিন্তু এই বুঢ়া ভকতৰ ওচৰৰ পৰা সহজতে হাৰি যাব নোৱাৰিবা দেই হাৰি যাব নোৱাৰিবা তুমি কোন কোৱা ভকত সেই বুলিয়েতো ধৰা দিছো ভালদৰে এবাৰ চোৱাচোন সেই যে কুণ্ডিলী নৈ পাৰত দুয়োৱে একেলগে হৰি নাম গাই হৰি ভকত হৈছিলো এই কুণ্ডিল নৈ পাৰত এই হৰি নাম গাইছিলো যে মানে সেই কুণ্ডিল নৈ পাৰত সেই হৰি নাম কৃষ্ণ হৰি ৰাম হৰি ৰাম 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 নাৰায়ণ নাৰায়ণ তাৰমানে তুমি মোৰ হৰি ভকত দেৱৰথী নাৰায়ণ নাৰায়ণ হৰি ভকত ইমান দিন তুমি ক'ত আছিলা হয় তোমাক আজি বহু দিনৰ মূৰত তোমাক দেখা পালো হৰি ভকত অলপ বহাচোন সেৱা দি জনাও আজি ইমান দিনৰ মূৰত তুমি ক'ৰ পৰা ওলালাহি হয় ভকত ভকত হৰি ভকত আজি দুয়ো আমি একেলগে দেখা দেখি হৈছো নহয় জানো নিশ্চয় এতিয়া আমি সেৱা দি কৰি আমি গোসাঁইৰ ওচৰলৈ যাত্ৰা নিশ্চয় ব'লা আমি পলম নকৰো এতিয়া নিজ কৰ্তব্যত
সেই ইমান দিনৰ মূৰত দুয়ো যেতিয়া একেলগ হৈছোঁ হৰিনাম এষাৰ ধৰা এই তেতিয়াহে গৈ ভাল লাগিব হৰিনাম ভকত তুমি কিন্তু আগৰ ধৰি আছে এ হৰিনাম বিচাৰি খালো বাথুৰি এ ৰাম নাম বিচাৰি খালো বাথুৰি হৰিনাম ক'ত আছে ভকত হৰিনাম হৰিনাম কি কয় হৰিনাম ইয়াতে আছে এ হৰিনাম বিচাৰি খালো বাথুৰি ৰাম নাম বিচাৰি খালো বাথুৰি হে ৰাম হৰিনাম ইয়াতে আছে হৰিনাম ইয়াতে আছে ধৰা ভকত কি বুলি কয় এই হৰ গহৰে খাই নামিয়াহে হৰ গহৰে পৰা সুখাই নামিয়া হৰ গহৰে পৰা সুখাই নামিয়াহে হৰ গহৰে পৰা গুখাই নামিয়াহে ইয়াতে আছে হৰি ৰাম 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 কৃষ্ণ ৰাম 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 হৰি ৰাম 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 কৃষ্ণ ৰাম ভকত নাৰায়ণ ভকত হৰি ৰাম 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 কৃষ্ণ ৰাম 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 হৰি ৰাম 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 কৃষ্ণ ৰাম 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 হৰি ভকত বাসুদেৱ